যে তুমি দেখোন ভূত ভবিষ্যতৰ কথা পাহৰি পেলাইছ হ তোমাৰ তোমাৰ ভৱিষ্যত যে অতি বিপদজনক তাৰ প্ৰতি আপোনাৰ অলপ লক্ষ্য নাই এইবোৰ আপুনি কি কৈছে ইয়াৰ অৰ্থ মই একো বুজিব পৰা নাই অংশৰ আকৌ কিহৰ নতুন বিপদ আহিব পাৰে মই মই মথুৰা ৰাজ কংস নাৰায়ণ নাৰায়ণ অ আপুনি ভুল বুজিছে মহাৰাজ আপুনি ভুল বুজিছে অ বকুদেৱৰ যে হেইটো প্ৰথম সন্তান আপুনি কেনেকৈ জানিল আপুনি আপুনি হেইটো জনা উচিত যে প্ৰথমেই অষ্টম আৰু অষ্টমী প্ৰথম প্ৰথমেই অষ্টম আৰু অষ্টমী প্ৰথম হয় মহাৰাজ ইয়াৰ অৰ্থ কি মুনি বৰ নাৰায়ণ নাৰায়ণ মহাৰাজ এই ফুলপাহৰ লক্ষ্য কৰক এই ফুলপাহৰ পাহিবোৰ এপাহ এপাহকৈ গণি চালে আপুনি ইয়াৰ অৰ্থ বুজি পাব চাব মই বুজাই যাম প্ৰথম প্ৰথম দ্বিতীয় দ্বিতীয় তৃতীয় তৃতীয় চতুৰ্থ চতুৰ্থ পঞ্চম পঞ্চম ষষ্ঠ ষষ্ঠ সপ্তম সপ্তম অষ্টম অষ্টম এইটো তেনে সহজ কথা প্ৰথমৰ পৰা গণনা কৰিলে অষ্টম হোৱাটো তেনেই স্বাভাৱিক মহাৰাজে আকৌ চাব অষ্টমক যদি আমি প্ৰথম হিচাপে ধৰি গণনা কৰোঁ তেতিয়াহ'লে চাব অষ্টম অষ্টম সপ্তম সপ্তম ষষ্ঠ ষষ্ঠ পঞ্চম পঞ্চম চতুৰ্থ চতুৰ্থ তৃতীয় তৃতীয় দ্বিতীয় দ্বিতীয় এইয়া প্ৰথম প্ৰথমেই অষ্টম অষ্টমেই প্ৰথম অষ্টম অষ্টমেই প্ৰথম অষ্টম অষ্টমেই প্ৰথম প্ৰথমে অষ্টম অষ্টমেই প্ৰথম ই সকলোবোৰ দেৱতাৰ প্ৰতাৰণা সকলোবোৰ মোৰ খৈৰী বুলি নে কৈ সকলোবোৰ মোৰ শত্ৰু বুলি সঁচা কথা সঁচা কথা মহাৰাজ আজি আজি যিমানবোৰ যাদৱ দেখিছো সকলোবোৰ আপোনাৰে শত্ৰু কিন্তু মহাৰাজে দেৱতাসকল আপোনাৰ প্ৰতি সদয় হৈ আছে হেন জানি হেন জানি ইয়াৰ কিবা এটা উপায় ব্যৱস্থা কৰক মই এতিয়া বিদায়হে মাগিলো নাৰ এটা উপায় মই অৱশ্যে কৰিব লাগিব আলোকেতু তোমালোকে পকীয়াল বসুদেৱ কানি অন্ধকাৰ পোতাশালত বন্দী কৰা আৰু দৈপতিৰ প্ৰথম সন্তানটো আনি এই
এতি হয় মোর হাতত দিয়া তাক তাক ছিল নিষ্কন্টক করু মোরে মৃত্যুর দোয়া হর মহারাজ হর ভাবে কোন চিন্তা না করো মই এতি হয় দৈব কি হরবক অন্ধকার পুতাহলত বন্ধ করি থাম ও বাকার মই মই নিজেই কই দৈব পকির কুলার পড়া এই কাল শিখত আমি মহারাজ এতো পিছকুর পানিয়ে জানু কংসর পাহান হৃদয় গলাব পারিমকু মহারাজ আপনি আপনি এবার সকল কথা ভাবি চাওক মহারাজ মহারাজ বলি আর মুখ লাশ নিদিবা মহারাজ মুখ লাশ নিদিবা আজি মই পুত্রর হাততে বন্দী হব লগা বৃদ্ধ পিতৃর এটুপি চকুর পানিয়ে কংসর পাহান হৃদয় জানু বলাব পারিব মহারাজ মই মই যদি এতিয়া মথুরা রজা হই থকা মহারাজ প্রজার চকু পালিয়ে ধারা ববলই না পালে হই মহারাজ মথুরা মথুরা আজি অরাজক কংসর কঠোর শাসনত মথুরাবাসী আজি জর্জরিত যাদব সকলের নেতা বসুধে বাদি বন্দী বসুধে বন্দী প্রজাসকলের সকল ন্যায্য অধিকার কম হয়ে আজি মরিলে মোহারি পেলাইছে মহারাজ ইয়ার ইয়ার প্রতিবাদ কোনে করিব মহারাজ কোনে করিব সকল সকল মথুরাবাসীর হই মই আপনার করদরে মিনতি কংসক আপনি এবার শেষ অনুরোধ করে চাও কংসক আপনি এবার শেষ অনুরোধ করে চাও মহারাজ মহারাজ যদি পুত্রর কথা পিতৃয়ে শুনিলেহেঁতে যদি আজি প্রজার নিবেদনত রজাই কান্দিলেহেঁতে তেন্তে আজি মই বন্দীশালত থাকিব লগা মহারাজ মহন্ত বহুদেব আৰু হত ভগিনী দৈব্যকী বিনা দুখত অজান ছয়টি শিশু প্ৰাণ দণ্ড মহাৰাজ আজি সামান্য এটি পোহৰীয় প্ৰভেদৰ কথা মহারাজ মই আজি সামাজিকতে জানিব পারিছো ভগবান নারায়ণে আমার যদুবংশতে জন্মগ্রহণ করেছে লগে লগে মনত পড়েছে সেই যুগের কথা
ভীষণ দৈব্য বানিয়ে দৈব্য বানিয়ে হয় মহারাজ দৈব্য বানিয়ে যি আশীর্বাদ কৰিছে মহারাজ মোৰ এজন পুত্ৰ ধ্বংস হলো আজি প্ৰজাৰ মংগলৰ সৃষ্টি হব মহারাজ প্ৰজাৰ মংগলৰ সৃষ্টি হব মথুৰা মহারাজ অকুল মথুৰাবাসী ৰাজি দুৰ্ভাগ্য মহারাজ মই আপোনাৰ ওচৰত থাকিব পৰা হলে মথুৰাবাসীৰ ৰাম ৰাজ্য পালেহেঁতেন মহাৰাজ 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 মই আৰু জীয়াই থাকিবলৈ ইচ্ছা নকৰোঁ মোৰ মৰণে শ্ৰেষ্ঠ হওক মহাৰাজ দুখ নকৰিব মহাৰাজ মোৰ মৰণে শ্ৰেষ্ঠ হওক প্ৰজাৰ প্ৰজাৰ ৰজাৰ ৰজাৰ শাসনৰে প্ৰজাৰ অত্যাচাৰ মহাৰাজ আজি মই চকুৰ আগত প্ৰজাৰ অমংগলে দেখিছো মই প্ৰজাৰ অমংগলে দেখিছো পিতৃৰ আগত পুত্ৰৰ যন্ত্ৰণা ৰজাৰ আগত প্ৰজাৰ কিমান যে মৰ্ম ভেদী যন্ত্ৰণা কিমান যে মহাৰাজ নিয়তি নিয়তি মহাৰাজ তুমি শুনিবলৈ ইচ্ছা নকৰিলেও মই শুনাবলৈ বাধ্য শুনা শুনা পিতা দৈৱকীৰ ছটা পুত্ৰ যিদৰে এটি এটিকৈ হিৰতে চাৰি বধ কৰিলো ঠিক সেইদৰে দৈৱকীৰ গৰ্ভত অষ্টম সন্তানক যিদিনাই পৃথিৱীৰ পৰা বিদায় দিব পাৰিম পিতা সেইদিনা সেই কংসৰ আনন্দৰ পূৰ্ণাহতি হ'ব আৰু সেই শুভক্ষণ অতি ওচৰত দৈৱকীৰ আসন্ন প্ৰসৱৰ কাল অতি ওচৰত বহুতে দৈৱকী দুখী কংস কি দুখত সিহঁতক তিল তিল কৈ কাৰাগাৰত পচাইছ অকল বন্দীয়েই নহয় পিতা সিহঁতক সম্পূৰ্ণ সতৰ্ক প্ৰহৰীৰ দৃষ্টিত সম্পূৰ্ণ শৃংখলাবদ্ধ পিতা শৃংখলাবদ্ধ তুমি একো চিন্তা নকৰিবা পিতা কংসৰ পাৰৰ বৈৰী আগমনৰ উপলক্ষে সকলো আগৰ অভ্যৰ্থনাৰ ব্যৱস্থা কৰা হৈছে সেই শুভদিন শুভ ক্ষণৰ অপেক্ষাত শত সহস্ৰ ৰক্ষা আনকি মথুৰা ৰাজ কংসই নিজেও বিলিন্দ ৰজনী যাপন কৰিছে